আপুনি বাৰু জ্বলোৱা তেজপাতৰ গোন্ধ লয় নেকি জ্বলোৱা তেজপাতৰ গোন্ধ ললে সমাধান হয় এইসমূহ সমস্যা বিভিন্ন ব্যঞ্জনত তেজপাত ব্যৱহাৰ কৰা হয় খাদ্যৰ সুগন্ধি বৃদ্ধিত তেজপাতৰ ভূমিকা অতুলনীয় কিন্তু এবাৰ খাদ্য তৈয়াৰ হোৱাৰ পাছত তেজপাত খাদ্যৰ পৰা বাহিৰ কৰি দিয়া হয় যেন তেজপাতৰ কাম ইমান লৈহে আছিল পিছে আপুনি জানি আচৰিত হব যে আপুনি যেতিয়া গৰম কেৰাহীত তেজপাত ভাজিবলৈ লয় তেতিয়া ইয়াৰ পৰা ওলোৱা ধোঁৱাই আমাৰ শৰীৰক যথেষ্ট লাভান্বিত কৰে যেতিয়া তেজপাত জ্বলোৱা হয় তেতিয়া ইয়াত থকা কেমিকেলে আমাৰ মগজুত কিছুমান হৰমন নিসৰণ কৰে যাৰ বাবে ইয়াৰ ধোঁৱা দেশৰ ভিতৰলৈ গ'লে আমাৰ শৰীৰ মন শান্ত হয় আপোনাৰ যদি ভাগৰ লাগিছে তেন্তে কেইটামান তেজপাত জ্বলাই দিয়ক তেজপাতত থকা পাইনিন চিনিয়ল ইলিমেচিন কেমিকেলে আপোনাৰ ইন্দ্ৰিয়সমূহ সক্ৰিয় কৰি ভাগৰ দূৰ কৰাত সহায় কৰে আপোনাৰ যদি ধ্যান প্ৰাণায়মত মনোযোগ দিবলৈ অসুবিধা হৈছে তেন্তে কেইটামান তেজপাত জ্বলাই লওক ই আপোনাৰ মগজু শান্ত কৰি মন আৰু আত্মাক এক কৰাত বিশেষভাৱে অৰিহণা যোগায় সেয়েহে বিভিন্ন ধৰণৰ ধৰ্মীয় স্থানসমূহত মেডিটেশ্যনৰ সময়ত তেজপাত জ্বলোৱা দেখা যায় আৰু লগতে ইয়াৰ গোন্ধে প্ৰাকৃতিকভাৱে এণ্টি ইনফ্লেমিটৰি হিচাপে কাম কৰে গাঁঠিৰ বিষৰ পৰা পৰিত্ৰাণ দিয়াব পাৰে এক কথাত কবলৈ গলে মূলত জ্বলোৱা তেজপাতৰ ধোঁৱা নাকেৰে আমাৰ শৰীৰত প্ৰৱেশ কৰিলে ই বিশেষকৈ আমাৰ মন মগজুত ইতিবাচক প্ৰভাৱ পেলায়